হ্যালো, আজি আমি প্ৰায় 30টা 40টা মান আমি কুৱেশ্যন কৰিম কি APSC ফৰেষ্ট ৰেঞ্জাৰৰ ফৰেষ্ট্ৰি অপচনেল পেপাৰৰ কাৰণে ভাল লাগিব ধুনীয়া হ'ব কুৱেশ্যন লেভেল পুৰা মিক্স আছে ইজি তোমালোকৰ হাৰ্ড এণ্ড মিডিয়াম অ'কে ইমান টেনশ্যন নাই অ'কে ভাল লাগিব ধুনীয়াছে কৰি পিনি তোমালোকে যদি আগতে পাৰিছা অ'কে কিমান মাৰ্ক পাইছা মোক স্ক'ৰটো জনাই দিবা ষ্টাৰ্ট কৰোঁ দেৰি নকৰোঁ আজি আমি উৰুৱাম এটা পিছত এটাকে অ'কে ত' এক নম্বৰ কথা মই প্ৰথমতে চাই লৈছোঁ পেইনটো ক'ত গ'ল অ'কে পেইন yes আহিলে এনেকে উৰাম আজি okay which type of forest occupies the largest percentage of total forest area in India কোনটো largest তোমাৰ forest আছে আচ্ছা টপিকেল dry deciduous topical moss deciduous আচ্ছা টপিকেল evergreen চোৱা আমি চেন্ট্ৰেল ইণ্ডিয়াত বেছিভাগ চেন্ট্ৰেল ইণ্ডিয়াত মধ্যপ্ৰদেশ ঝাৰখণ্ড তোমালোকৰ নহ'লে ছত্তীশগড় উৰিষ্যাত আমি কি পাওঁ বেছিকে টপিকেল ডেচিডিয়াছ ফৰেষ্ট পাওঁ আৰু টপিকেল ডেচিডিয়াছ বা ডেচিডিয়াছৰ যোনটো টাইপ আছে এটা টপিকেল মইষ্ট ডেচিডিয়াছ আছে এইটো আমি বেছিকে পাওঁ অ'কে এইটো আমি বেছিকে পাওঁ মানে এইটো বেছিকে পাৰ্চেণ্টেজ কভাৰ কৰি আহিছে অ'কে আৰু ইয়াত প্ৰায় 100 পৰা 200 চেণ্টিমিটাৰ তোমালোকৰ কি হয় 100 পৰা 200 চেণ্টিমিটাৰ তোমালোকৰ বৰষুণ হয় অ'কে ট্ৰপিকেল ডেচোডিয়াছ ফৰেষ্টত অ'কে আৰু এইটো গম পালে আটাইতকৈ মইষ্ট ডেচোডিয়াছ ফৰেষ্টে কি হয় বেছিকে লৈ আছে তাৰ ট্ৰাইবছে হয় অ'কে ট্ৰপিকেল ডেচোডিয়াছ ফৰেষ্টৰ এটা অ'কে আৰু বাকী ইয়াত এই যোনটো ট্ৰপিকেল মইষ্ট ডেচোডিয়াছত ইয়াত বেছিকে তেওঁক যোনটো আছে তাত শাল গছ তাৰপিছতে তোমাৰ চেচাম সেইটো গছ বেছিকে পোৱা যায় আৰু মই ক'লোৱে মধ্যপ্ৰদেশ উৰিষ্যা আৰু ছত্তীশগড়ত বেছিকে পোৱা যায় অ'কে নেক্সট কুৱেশ্যন উৰাবলৈ ৰেডি নে অ'কে in regions receiving annual rainfall between the আচ্ছা আচ্ছা 100 পৰা 200 চেণ্টিমিটাৰ কোনটো পোৱা কৈছিলে টপিকেল ডেচোডিয়াছ ফৰেষ্টত পোৱা যায় অ'কে হৈ গ'ল আৰু ইয়াত ক'ত পোৱা যায় ক'লোৱে মধ্যপ্ৰদেশ ঝাৰখণ্ড তোমালোকৰ ছত্তীশগড় আৰু অকণমান ইউ পি পাৰ্টছ এটা আৰু অ'কে পোৱা যায় নেক্সট অ'কে সেইটো কোৱাৰ আগতে একবাৰ এনেই প্ৰমোচন এটা দি দিছোঁ আৰু ওৱান ছেকেণ্ড এই যে APSC মোৰ ওচৰত ফৰেষ্ট ৰেঞ্জাৰ এইখিনি গোটেইখিনি বুক আছে তোমালোকে বুটানিখনো আছে অ'কে মই ইয়াত পিকচাৰটো নাই পোৱা চাগে আই থিংক অ'কে এখন প্ৰাইজৰ বুক আমাৰ 45 টকা পৰা ষ্টাৰ্ট হৈ যায় তোমালোকে যিমান দিয়া কিছুমানে 100 টকা দি দিয়ে মই একো বেয়া নাপায় কিছুমানে 120 টকা দি দিয়ে কেলে দিয়ে নাজানো বাট এখন বুকৰ দাম অনলি 45 ৰুপিছ নট লেছ দেন খালি 45 নিদিবা দি পিনি তোমালোকে এইটো নাম্বাৰত মোক হোৱাটছআপৰ স্ক্ৰীনশ্বট দিলেও হৈ গ'ল বাকী যদি ডিটেইলছ ভিডিঅ' লাগে কিমান কি আছে তোমালোকে ভিডিঅ' চাই ল'বা অ'কে আৰু প্ৰতিখনতে তোমালোকে এটলিষ্ট তোমালোকৰ 1500 প্লাছ MCQ আছে তোমালোকে সেইটো জানা যোনে যোনে লৈছে অ'কে বাকী এই নকৰোঁ ষ্টাৰ্ট দিওঁ অ'কে আচ্ছা এইখিনি এইটো আৰু তোমালোকে ফৰ্মেলিটিছ আৰু এইবোৰ কৰি ল'বা অ'কে দেন ভিডিঅ' আছে তোমালোকে ভিডিঅ'বোৰ চাই ল'বা ফৰেষ্ট ৰেঞ্জাৰ ভিডিঅ'তে গোটেই টোটেল ভিডিঅ' আছে তোমালোকে চাই ল'বা গোটেইখিনি কি বুকত কি আছে অ'কে নেক্সট আৰু মই ফৰেষ্টৰ বিষয়ে যোনখিনি মোৰ টেলিগ্ৰাম বক্সত এটা হেৰি আছে PDF আছে ফৰেষ্টৰ বিষয়ে অ'কে ত' টাইপছ অফ ফৰেষ্ট তাত কিমান হয় কি গছ প্ৰিডমিনেণ্ট হয় কেৰেক্টাৰিষ্টিক চব লিখা আছে ত' PDFটো টেলিগ্ৰাম বক্সৰ পৰা লৈ ল'বা অ'কে এতিয়া মেইন কুৱেশ্যনলৈ আহোঁ এই কুৱেশ্যনখিনি চাই ল'বা তাৰপিছত যাবা অ'কে The trees in the deciduous forest say their leaves in dry season primarily to আচ্ছা conserve water হয় conserve water কাৰণে হয় next which state in India has the largest reserve forest area কোনটো ষ্টেটত আছে মধ্যপ্ৰদেশ য়েছ মধ্যপ্ৰদেশটো কি হয় হাইয়েষ্ট ফৰেষ্ট হয় ইন এৰিয়া ৱাইজ খালি দেই ইন এৰিয়া ৱাইজ হাইয়েষ্ট ফৰেষ্ট কভাৰ হয় অ'কে কিন্তু ইন পাৰ্চেণ্টেজ ৱাইজ বুলি ক'লে আকৌ বেয়া হৈ যাব বেলেগ হৈ যাব পাৰ্চেণ্টেজ ৱাইজ আমাৰ মিজোৰাম পৰিব অ'কে মিজোৰাম নেক্সট আৰু তোমালোকৰ যোনটো মধ্যপ্ৰদেশ হয় তাত তোমালোকৰ টাইগাৰ ৰিজাৰ্ভ বহুত আছে যেনেকে কানহা বহুত আহে ইম্পৰ্টেণ্ট হয় কানহাখন ক'ত আছে অ'কে যোনটো মধ্যপ্ৰদেশতে আছে পেইনছ বুলি আছে এখন অ'কে তোমালোকৰ ইয়াত মানে তোমালোকে এনে যদি চাবলৈ যোৱা এপ্ৰক্সিমেট তোমালোকৰ 75,000 তোমালোকৰ স্কোৱাৰ কিলোমিটাৰ আণ্ডাৰ ফৰেষ্টত আছে অ'কে নেক্সট চেণ্ডেলউড অ'কে ইজ এ হাই ভেলিউ ফেভাৰ এইবোৰ দোকানে এচেঞ্চিয়েল ফৰ অইল ডাইৰেক্ট পঢ়িবা যে ক'ত পোৱা যায় অ'কে ক'ত বেছিকৈ পোৱা যাব ৱেষ্ট বেংগলত পোৱা যায় আই থিংক ৱেষ্ট বেংগলত পোৱা যায় নেকি নহয় ৱেষ্ট বেংগলত কেনেকৈ পোৱা যাব কৰ্ণাটক তামিলনাডু আচ্ছা এইটো চেণ্ডেলউড মানে কৰ্ণাটকত তামিলনাডু পোৱা যায় হৈ গ'ল পোৱা কি ভাবি আছো ময়ো অ'কে আৰু তোমালোকৰ এইটো মাইচৰ ইজ ফেমাছ ফৰ হাই কোৱালিটি যোনটো মাইচৰ হয় তাত হাই কোৱালিটি তোমালোকৰ কি হয় বহুত ফেমাছ হয় তাত হাই কোৱালিটি তোমালোকৰ কি পোৱা যায় চেণ্ডেলউড পোৱা যায় অ'কে দেন তোমালোকে আৰু চাব পাৰা ইউজ ফৰ পাৰফিউম এণ্ড ৰিলিজিয়াছ আইটেমত এইটো ইউজ কৰা হয় যোনটো এইজ বা গছ পাৰফিউমত তোমালোকৰ ইউজ কৰা হয় তোমালোকৰ ৰিলিজিয়াছ কিবা আইটেমছ বনাবলৈ অ'কে এইটো ৰয়েল টি বুলি কোৱা হয় তোমালোকৰ এইটো চেণ্ডেলউডক কি বুলি কোৱা হয় আমাৰ ৰয়েল ট্ৰী অফ ইণ্ডিয়া বুলি কোৱা হয় ৰয়েল ট্ৰী অফ ইণ্ডিয়া RTI মই এনেকে ৰখাব পাৰি মই এনেকে আগতে মনত ৰখাইছিলো মানে RTI চেণ্ডেলউডক কি বুলি কোৱা হয় RTI বুলি কোৱা হয় মানে ৰয়েল ট্ৰী অফ ইণ্ডিয়া মনত থাকিব নেক্সট
Afforestation should be encouraged because it helps কোনটো কি কৰে preventing কি কৰে afforestation মানে forestation opposite নেকি আচ্ছা reducing soil erosion এটো হয় soil erosion টো কি কমাই দিয়ে okay soil erosion মানে কি হয় কমাই দিয়ে মানে soil erosion নহয় then preventing the depletion of water table yes এটো হয় absorbing the carbon dioxide বেছিকে carbon dioxide কৰিব যেতিয়া forestation নহব okay deforestation নহব মানে deforestation opposite to afforestation okay প্ৰথম ধেমালিতে কৈছিলো যোনটো deforestation opposite afforestation সেইটো তোমালোকে জানা okay সেইটো বুজাইলাম না মেইন কথা যদি গছ গছনি থাকে soil erosion কম হ'ব তোমালোকৰ কাৰ্বন ডাই অক্সাইড বেছিকে হেৰি হ'ব এবজৰ্ব হ'ব তো অল অফ দি এবভ ওকে নেক্সট কুৱেশ্যন কিবা ক'ব লাগিব এইটোত একো নাই 7 নম্বৰ কুৱেশ্যন scientific name of the tree commonly known as pine পাইনৰ scientific nameটো কি হয় কেতিয়াবা মানে কোনোবা এটা কুৱেশ্যনত আহিছিলে সেইটো কাৰণে মই দি দিলো ইউপিএছচি কোনোবা এটা কুৱেশ্যন পেপাৰত আহিছিলে ওকে যোনটো পেনিছ চাপ বুলি কোৱা হয় ওকে গোটেই ইয়াৰ মই হেৰিটো নাজানো ওকে পেনিছ চিপ বুলি লিখি থৈছো পেন পেনিছ ওলাই আছে চৰি বেলেগ ডিগ্ৰী নাভাবিবা আকৌ এইটো পিনাছ য়েছ আকৌ ভাইৰেল কৰি নিদিবা কিছুমানে আকৌ ক্লিপ লৈ পিনি ভাইৰেল কৰি দিয়ে না আজিকালি ভাইৰেলে হৈ যাম কোনোবা একেদিনাই ভাইৰেল হৈ যাম এইটো কথা ক'লে ওকে আচ্ছা ফাউণ্ড ইন হিমালয় ৰিজনত বেছিকে পোৱা যায় ওকে ধেমালি নকৰো বহুত ধেমালি কৰিলো হিমালয় ৰিজনত বেছিকে পোৱা যায় তোমালোকৰ আৰু তোমালোকৰ ইউজ ফৰ পেপাৰ ৰেজিন নহ'লে টিম্বাৰত আমি বহুত ইউজ কৰো ওকে বাকী এইটো নহয় ওকে বাকী একো নাই তোমালোকে কিহত ইউজ কৰো তোমালোকে এইটো জানা যোনখন পাইন গছজোপা ওকে ইউজ ফৰ পেপাৰ তোমালোকৰ ৰেজিন নহ'লে টিম্বাৰৰ কাৰণে আমি ইউজ কৰো আৰু বেছিকে আমি হিমালয় ৰিজনত বেছিকে পাওঁ ইজি ইমান মনত ৰখা দৰকাৰ নাই ওকে হুইচ অফ দি ফলোইং ইজ এন এক্সাম্পল অফ চফ্ট উডছ য়েছ চফ্ট উডছ কোনটো হয় এইখিনি মই চোৱা মই ফৰেষ্টৰ যোনটো PDF আছে তাত টেলিগ্ৰামত দি থৈছো এইকেইটা কুৱেশ্যন কমচে কম পাবা আৰু দুটা কুৱেশ্যন এনেকুৱা পাবা চাগে মানে এইকেইটা কেলি দিছো কাৰণ এই এনেকুৱা কুৱেশ্যন ৰিপিট হোৱাৰ চান্সটো থাকে মানে বাকী এইবোৰ কুৱেশ্যনৰ কথা নাজানো কিন্তু এনেকুৱা কুৱেশ্যন মানে এটা আহিবই তো সেইটো কাৰণে মই দি দিলো আৰু ইয়াত এটাহে অপশ্যন আহিব মই গোটেই তিনিটা চাইডত দিছো যাতে তোমালোকৰ এক্সাম্পল মানে টোটেল ক্লিয়াৰ হৈ যায় এক্সাম্পল কেইটা এইকেইটা দেখিলে যাতে লগাব পাৰা অ'কে তো ইয়াত কি হ'ব পাইন হয় ফিৰ হয় তাৰপিছত কেডাৰ হয় আই থিংক পাইন হয় ফিৰ হয় কেডাৰ তেতিয়াহ'লে এইটো হ'ব মই দেউতাৰ নামটো মানে ইমান ভালছে নাজানো দেই কনফিউজ আছিলো বাট এই তিনিটা হোৱাৰ কাৰণে মই গম পাই গলো এইটো হ'ব লাগিব নেক্সট কুৱেশ্যন অ'কে মেনগ্ৰোভ ফৰেষ্ট আৰ প্ৰাইমেলি ফাউণ্ড ইন মেনগ্ৰোভ ফৰেষ্ট এতিয়া কোনটো পোৱা যায় ক'ত পোৱা যায় তোমালোকৰ মেনগ্ৰোভ ফৰেষ্ট এতিয়া তোমালোকৰ মেনগ্ৰোভ ফৰেষ্ট ক'ত বেছিকে পোৱা যায় ডেল্টা এৰিয়াছত বেছিকে পোৱা যায় কোষ্টেল ৰিজনত অ'কে আমাৰ ডেল্টা বুলি ক'লে মনত পৰিলে আটাইতকৈ লং মানে কি ৱৰ্ল্ডৰ লাৰ্জেষ্ট ডেল্টাটো কোনটো হয় অ'কে গংগা আৰু এইফালে আমাৰ ব্ৰহ্মপুত্ৰ নদী আহি পিনি লগ খায় তাৰপিছতে ক'ত লগ খায় তোমালোকে জানানে আৰু ইয়াত এটা ডেল্টা ফৰ্ম কৰে সেইটো কি ডেল্টা বুলি কয় সুন্দৰবন ডেল্টা হয়নে ক'ত আছে জানা অ'কে ৱেষ্ট বেংগলৰ এনেকে লগ খাই আৰু সেই ৱেষ্ট বেংগলৰ এটা সুন্দৰবন ডেল্টা লাৰ্জেষ্ট নহয় ৱৰ্ল্ডৰ লাৰ্জেষ্ট ডেল্টা ফৰ্ম কৰে অ'কে সেইটো হৈছে সুন্দৰবন ডেল্টা নে মেনগ্ৰোভ ডেল্টা নহয় সুন্দৰবন যোনটো ডেল্টা হয় তাতে আছে অ'কে তো ডেল্টা এৰিয়াছত বেছিকে পোৱা যায় আৰু কোষ্টেল ৰিজনত বেছিকে পোৱা যায় যোনটো মেনগ্ৰোভ ফৰেষ্ট হয় অ'কে তোমালোকে বেছিকে মেনগ্ৰোভ ফৰেষ্ট তোমালোকে ৱেষ্ট বেংগলৰ ফালে পাব পাৰা অ'কে তো তেনেকুৱা হয় বাকী তোমালোকৰ ফাউণ্ড ইন তোমালোকৰ ইয়াত ক'ত পোৱা যায় সুন্দৰবন তাৰপিছতে মহানদী গোদাবৰী ডেল্টাছো পোৱা যায় অ'কে সুন্দৰবন ডেল্টা ক'লোৱে আমি অ'কে ইয়াত মানে বেছিকে এই যোনটো আছে যে মেনগ্ৰোভ ফৰেষ্ট এইটো সুন্দৰবন ডেল্টা তোমালোকৰ আৰু মহানদী ডেল্টা তাৰপিছতে আৰু গোদাবৰী ডেল্টা তাত পোৱা যায় অ'কে আৰু বেছিকে তোমালোকৰ চেলাইন আৰু ব্ৰেকিছ ৱাটাৰ বুলি এটা আছে ন তাত বেছিকে পোৱা যায় গ্ৰ' হয় মানে অ'কে নেক্সট দি ক্লাছিফিকেশ্যন অফ দি ফৰেষ্ট into very dense, moderately dense, open forest, mangrove is primarily based on what factor? কোনটো ফেক্টৰৰ ওপৰত বেছ কৰে গোটেইখিনি এইটো হৈছে কেনপি ডেন্সিটি অ'কে আৰু এইটো কি হয় এইটো তোমালোকৰ ডান বাই ফৰেষ্ট চাৰ্ভে মানে তোমালোকৰ ফৰেষ্ট চাৰ্ভে অফ ইণ্ডিয়া এইটো কি কৰে তোমালোকৰ উলিয়াই ৰিপৰ্টটো ত' ভেৰি ডেন্স মানে কি হয় যোনটো জানানে কেনপি ডেন্সিটিটো 70তকৈ ওপৰত থাকিব লাগিব সেইটো কি বুলি কয় ভেৰি ডেন্স বুলি কয় বুজিলা ভেৰি ডেন্স মানে চেটেলাইট বেছড ক্লাছিফিকেশ্যন টাইপৰ নকৰা হয় অ'কে নেক্সট হুইচ কনচেপ্ট ইনভলভছ দি জইণ্ট ৰেছপনচিবিলিটি আচ্ছা এইটো JFM আছিলে যে জইণ্ট ৰেছপনচিবিলিটি গম পালে তোমালোকে ডাইৰেক্ট ক'বই পাৰিবা আৰু যে এইটো আই থিংক 1900 নহয় নহয় এই 1900 আই থিংক গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই 1990ত কৰিছিলে অ'কে 1990 চনত মনত থাকিব ন 1900
নবৈষ্ণৱ মোৰ ওচৰত পেন টেপ নাই কাৰণে ন ফাল্টু লিখিছো মই নিজে নিজে বাট উপায় নাই এতিয়া পইচা নাই কিনিবলৈ okay next which type of forests are often found in higher reaches of the Nilgiris and other southern Indian mountains কোনটো হয় okay solar forest okay যোনটো তোমালোকৰ মন্টেনি টেম্পাৰেচাৰ বুলি কোৱা হয় এইটো দিয়াই আছে yes টেম্পাৰেট solar forest পোৱা যায় বাকী ইয়াৰ বিষয়ে ক'ম ই ইউনিকটো হয় ৱেষ্টাৰ্ণ ঘাটতকৈ মানে বহুত ইউনিক হয় ত ফাউণ্ড ইন তোমালোকৰ ইয়াত আমি এইটো ক'ত পোৱা যাওঁ 1500 আই থিংক 1500 এপ্ৰক্সিমেটলি 1500 মিটাৰ এল্টিটিউডত এইটো পোৱা যায় ত' পুৰা এভাৰগ্ৰীণ হয় ত' তেনেকুৱা টাইপৰ মনত পৰিলে অ'কে according to the forest right X okay FRA the relocation of forest dwelling communities from tiger reserve must be কি হয় voluntary and evidence based হ'ব লাগিব okay voluntary and কি থাকিব লাগিব evidence based থাকিব লাগিব আৰু FRA যোনটো আছিলে FRA এইটো কেতিয়াবা কুৱেশ্যন আহি যায় FRA টো কেতিয়া ফৰ্ম হৈছিলে মানে এনচিটেড কেতিয়া হৈছিলে তোমালোকে যদি ক'ব পাৰা 2006 ত হৈছিলে মনত থাকিব ইম্পৰ্টেণ্ট হয় protects the rights of forest dowries বুলি কৈছে যোনটো এইটো ডাউলিংছ নেকি এইটো ফৰেষ্টৰ ৰাইটটো হয় বাকী কি ক'ম eviction without তোমাৰ consent is illegal এই কিবা এটা আছিলে মোৰটো টাইপ হয় নহয় কিবা এটা আছিলে okay next the Indian State of Forest Report ISFR is published by IFSR টো কোনে পাবলিছ কৰে Forest Survey of India yes কেতিয়া গঠন হৈছিলে বুলি ক'লে কেতিয়া ক'বা আৰু লেটেষ্ট এডিশ্যনটো কেতিয়া হৈছিলে বাৰু 2021 ন এই 2021 ৰ তোমালোকে এই ফৰেষ্ট চাৰ্ভে অফ ইণ্ডিয়াৰ যোনটো চাৰ্ভে আছিলে মেইন পইণ্টছখিনি পঢ়িবাচোন তাত বহুত কথা জানিব লগা আছে তাৰপৰা কুৱেশ্যন আহিব সেইটো মই গেৰাণ্টি দিম তাৰপৰা দুটা কুৱেশ্যন আহিব তো সেইটো চাবা বাকী এইটো কি ক'ম আৰু এইটো ISFR নাজানো ISFR কোনে পাব্লিছ কৰে তোমাৰ ফৰেষ্ট চাৰ্ভে অফ ইণ্ডিয়া আৰু ফৰেষ্ট চাৰ্ভে অফ ইণ্ডিয়া 1990 ফৰ্ম হৈছিলে এষ্টাব্লিছ হৈছিলে নেক্সট হুইচ দ্য ষ্টেট এইটো উত্তৰ প্ৰদেশ হেজ এ মেক্সিমাম ফৰেষ্ট কভাৰ উত্তৰ প্ৰদেশত কোনটো আটাইতকৈ বেছিকে কোনখন ষ্টেট আটাইতকৈ বেছিকে এইটো ভাদ্ৰা য়েছ তো ইয়াৰ তোমালোকৰ এ পাৰ্ট অফ তোমালোকৰ ভিন্দিয়া হিলছ গম পাইছা নহয় ভিন্দিয়ান হিলছ তাৰপিছতে ৰিচ ইন বায়'ডাইভাৰ্চিটি হয় মিনাৰেলছ হয় অ'কে তোমালোকৰ ছাল ফৰেষ্ট বেছিকে পোৱা যায় এতিয়া আৰু কৈছিলোঁ উত্তৰ প্ৰদেশত তাত ট্ৰপিকেল ডেচিডিয়াছ ফৰেষ্ট বেছিকে পোৱা যায় তো তাত ছাল তোমালোকৰ সেনেকুৱাবোৰ বেছিকে হ'ব ছাল গছ কিবা কিবি গছ অ'কে নেক্সট which of the following is not a region for conserving forest and wildlife okay not a region for conserving forest and wildlife okay to not a region question no to preserve একেলগতে কৰা মোৰ লগতে to preserve biodiversity এইটোতো হয় biodiversity preserve কৰিব নোহোৱাতে খুজিছে ন আচ্ছা to prevent loss of ecological তোমালোকৰ ecological stability বজাই ৰাখিবলৈতো কোৱা হয় এইটো হয় then to obtain the products as sustainable manner এইটো হয় to encourage the overgrazing hey overgrazing হলে কি হ'ব আৰু এখন গোটেইখন নাইকিয়া হৈ যাব তো এইটো নহয় তো অপশ্যন নম্বৰ D is correct okay not question no not a region for wildlife conserving okay এইটো next red data list threatened species কোনে মেইনটেইন কৰে কোনটো ইন্টাৰনেশ্যনেল বডি কোনটোৱে IUCN আছা ইয়ে হয় এইটো হয় চোৱা ইন্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰভেশ্যন অফ নেচাৰ য়েছ ই কি কৰে তোমালোকৰ ৰেড ডাটা লিষ্ট উলিয়াই আৰু ৰেড ডাটা লিষ্টত কি থাকে থ্ৰিটেন স্পেচিছবোৰ থাকে বায়'লজিকেলি অ'কে যোনবোৰ থ্ৰিটেন স্পেচিছবোৰ থাকে অ'কে থ্ৰিটেন এণ্ডাৰজেন ষ্টেডিছবোৰ অ'কে এইটো আমাৰ 1948 চনত হৈছিলে ফৰ্ম হৈছিলে মনত থাকিও যাব এতিয়া আৰু গম পালে আৰু তোমালোকে মনতো থাকিবই অ'কে নেক্সট কুৱেশ্যন which type of forest typically receive less than 50 centimeter of annual rainfall কোনে 50 centimeterতকৈ কম rainfall receive কৰে কোনটোৱে ট্ৰপিকেল থৰ্ন ফৰেষ্ট দেখিলে গম পাব লাগে অ'কে ক'ত বেছিকে পোৱা যায় ৰাজস্থান গুজৰাট হাৰিয়ানা RGH ৰাগা অ'কে RGH এনেকৈ মনত ৰাখিব পাৰি আৰু কিবা কিবি ট্ৰপিকেল থৰ্ন ফৰেষ্টটো বেছিকে তাত পোৱা যায় অ'কে ৰাজগড় বোলে এনেকে ৰাজগড় আমাৰ মনৰ ফালে ৰাজগড় আছে ন ক'ৰবাত মই ভাবিলো মনো নহয় আৰু তো ৰাজগড় এইফালে আমি পৰীক্ষা চৰীক্ষা দিবলৈ গ'লে গম পাওঁ ন নেক্সট
The Tharu communities, yes, the forest dwelling tribes are mainly found in the Tarai region of কি হয় India in which state কোনটো এটা জাস্ট কৈছিলো উত্তৰ প্ৰদেশ উত্তৰাখণ্ড এণ্ড বিহাৰ yes নেক্সট ইয়াত কিবা বুজাব লাগিব নালাগে ডিপেণ্ডছ অন ফৰেষ্ট ফৰ লিভহুড আৰু ফৰেষ্টটো ডিপেণ্ড কৰে ন চব লিভহুডৰ ওপৰতে ডিপেণ্ড কৰে মানে মানুহ তাত কেনেকুৱা থাকে ন কমিউনিটিজ কি থাকে তাৰ ওপৰতে বহুত ডিপেণ্ড কৰে কেতিয়াবা অ'কে সেইটো কাৰণে কি হয় JFM টো আহিছিলে জইণ্ট ফৰেষ্ট মেনেজমেণ্ট নেক্সট which is an important forest product used for construction work and paper and pulp production কোনটো কোনটো পাইন আকৌ পেপাৰ এণ্ড পাইপ এতিয়া অলপ আগতে মই কৈছিলো না পাইনটো কিয় কাৰণে ইউজ হয় আৰু মেইন বস্তু মেইন বস্তু নহয় আৰু এনে কৰিছো আৰু যোনটো এতিয়া নকওঁ দিয়া পিছত কৈছো আৰু ইয়াততো গম পালা না চফ্টউড হয় চফ্টউড ইউজ ইন পাল্প এণ্ড তোমালোকৰ ৰেজিন ইণ্ডাষ্ট্ৰি আৰু তোমালোকে জানা যোনটো হিমালয় বেল্টত তাত বেছিকে এইটো পোৱা যায় অ'কে দেন তোমালোকৰ ইকনমিকেলি ভেলুৱেবল কেনিফাৰ বুলি কোৱা হয় এইটো নেক্সট what is the primary objective of social forestry primary objective of social forestry কি হয় social forestry afforestation of barren lands for community benefits বুজি পালা নহয় এইটো afforestation of barren lands for community benefit okay পাইখিনি তোমালোকে পঢ়ি থাকিবা দেৰি নকৰো মানে okay the term green GDP is associated with which concept in forestry and environment কোনটো এডজাষ্টিং যোনটো দীঘল আছে আৰু সেইটোৱে এনেকে ভাবিব পৰা মানে অ'কে কাৰণ চোৱা এতিয়া মই মানে প্ৰিফাৰ কৰা হ'লে এতিয়া মই এখন লিখিছো যেনিবা অ'কে ত' মই ইমান দীঘলকে লিখিম যদি এইটো কুৱেশ্যন এইটো আনচাৰ নহয় তেতিয়া মই ইমান সমানৰ অকণমানি চুটি পোষ্টাৰ লিখি থৈ দিলে ন ইমান দীঘলকে লিখিছো যেতিয়া গম পাব লাগে এইটো যে শুদ্ধটো হ'বই must be okay adjusting national accounts for environment damage and sustainable development এইটো কোৱা হয় green GDP okay to consider loss due to deforestation and pollution বুজি পালা to promote যোনটো promote কৰে তোমালোকৰ sustainable development introduced by তোমালোকৰ UN United Nation and World Bank এ তোমালোকক এইটো introduce কৰিছিলে okay World Bank next UN ক'ত আছে নিউয়ৰ্কত okay next in which context of climate change and the forest what is the rule of afforestation কি হয় rule কি হয় মই যোনটো কনচেপ্ট কৈছিলো এতিয়া লগত সেইটোৱে মানে যোনটো দীঘল হয় সেইটোৱে হৈ যায় চব ক্ষেত্ৰতে নহয় জাষ্ট অ'কে চব ক্ষেত্ৰতে দীঘল নহয় অ'কে মিটিগেটিং গ্লোবেল ৱাৰ্মিং বাই এক্টিং এজ এ কাৰ্বন চিংকছ হয় আৰু ফৰেষ্টে কি এবজৰ্ব কৰে কাৰ্বন ডাই অক্সাইড তেতিয়াহ'লে ইনক্ৰিজ কি হ'ব অক্সিজেন এণ্ড ৰেইনফল এণ্ড কি পাৰ্ট অফ গ্লোবেল কাৰ্বন চাইকেল হয় বুজি পালা এইটো যোনটো এফৰেষ্টেশ্যন হয় বা যোনটো ক্লাইমেট চেঞ্জ ফৰেষ্ট হয় বহুত কি পাৰ্ট হয় তোমালোকৰ গ্লোবেলৰ যোনটো কাৰ্বন চাইকেল আছে অ'কে তোমালোকে যোনখিনিয়ে যোনে যোনে তোমালোকৰ এনভাইৰনমেন্ট চাইন্স লৈছা তোমালোকে গম পাইছা চাগে অ'কে which act provides the legal framework for the protection of wildlife and their habits in India under which committee reserve are declared কোনটো committee okay কোনটো হয় wildlife protection act আছিলে yes wildlife protection act 1972 তো মই এইখিনি নিদিয়াকো পাৰিলো হয় চনখিনি জাষ্ট তোমালোকৰ মনত ৰখাবৰ কাৰণে চনখিনি দি দিয়া হৈছে okay চনখিনি একবাৰ চাই ল'বা দেই Environment Protection Act কেতিয়া আহিছিলে 1986ত Forest Conservation Act কেতিয়া আহিছিলে 1980ত আৰু Indian Forest Act কেতিয়া আহিছিলে 1927ত next which forest type contributes to comparatively more production of oxygen on global scale কোনটো Tropical forest yes tropical forest the lungs of the planet বুলি কোৱা হয় কি বুলি কোৱা হয় কোনটো ফৰেষ্টক কোৱা হয় lungs of the planet lungs of the planet বুলি কোৱা হয় known as okay tropical forest and found in near তোমালোকৰ equator ওচৰত বেছিকে পোৱা যায় okay found in near equator তাৰপিছতে তাত বেছিকে photosynthetic rate টো বেছি হয় আৰু তাত okay which of the following is a feature of tropical thorn forest ক'ত পোৱা যায় বেছিকে কিবা কৈছিল না ৰাজগড় টাইপটো মনত ৰাখিবলৈ ৰাজস্থান গুজৰাট নে কিবা এটা আছিল না হাৰিয়ানা পোৱা যায় ন এতিয়া কোৱা তাৰ কেৰেক্টাৰিষ্টিক কি হ'ব কোনটো হ'ব occurred in semi arid and semi arid
তোমালোকৰ ৰিজনত বাকী ফাউণ্ড ইন ৰিজন অফ হেভি ৰেইনফল ঠাইত ফাউণ্ড ফৰ ৰাজস্থানত হেভি ৰেইনফল ৰিলেটেড কেৰেক্টাৰাইজ বাই ট্ৰি এডপ্ট সেই চেলাইন ৱাটাৰ ন ডু নট শেড লিভছ সেই নহয় ট্ৰি ডু নট শেড লিভছ এইটো অকাৰ্ছ ইন কি হয় এৰিড এণ্ড ছেমি এৰিড তাৰ ৰেইনফল কিমান হয় 50 চেণ্টিমিটাৰতকৈ কম হয় কি হয় 50 চেণ্টিমিটাৰতকৈ কম হয় অ'কে নেক্সট agroforestry is a practice of which agroforestry is a practice of which combining agriculture and forest management practice on the same land. বুজি পালা? Combining agriculture and forest management practices on the same land. Next. Which term refers to the study of life, history, and the general characteristic for all forest groups with particular reference to the local environment? কোনটো হয়? 29 আৰু দুটা আছে গৈছে question. Yes, civiculture আকৌ মেইন টপিক প্ৰথম টপিকটো হৈছে চিভিকালচাৰ আৰু মোৰ যোনখন বুকত প্ৰতিটো টপিকৰ বিষয়ে লিখা আছে চিভিকালচাৰ কি হয় ইটো কালচাৰ কি হয় এগ্ৰ'ফৰেষ্ট্ৰি কি হয় মানে চবৰে কম কমকে টপিক মানে তোমালোকক এটা বেছিক আণ্ডাৰষ্টেণ্ডিং দিবলৈ মই বুকখনত ধুনীয়াকৈ লিখা আছে তোমালোকে চাব পাৰিবা যোনে যোনে লৈছে গম পাইছে অলৰেডি বহুতে ল'বলৈ নাই চাগে আৰু কিন্তু তোমালোকক মই এটা হিণ্ট দি দিম ফৰেষ্ট্ৰি আৰু এনভাইৰনমেণ্ট লোৱা ইমান ল'ৰা আছে ন মই নকৈছোঁ মানে মই গম পালো যে ফৰেষ্ট্ৰি আৰু এনভাইৰনমেণ্টত বহুত টক্কৰ হ'ব বহুত টক্কৰ হ'ব কাট অফ এনেকুৱা বাঢ়িব এই দুখনত মানে মই সিভাগে কৈছো আৰু এই দুখনৰ একচুৱেলি মানে নম্বৰ বহুত বাঢ়িব মানে okay according to the Indian State Forest Report 2021 which northern state has a highest percentage of its geographical area under forest cover মিজোৰাম মই অলপ আগতে কৈছিলো যদি পাৰ্চেন্টেজ ৱাইজ হয় তোমালোকৰ তেতিয়াহ'লে কি মিজোৰাম আৰু যদি তোমালোকৰ এৰিয়া ৱাইজত হয় তেতিয়াহ'লে কি বুলি ক'বা মধ্যপ্ৰদেশ খতম ছেকেণ্ডখন চাই দিবাচোন পাৰ্চেন্টেজ ৱাইজত ছেকেণ্ডত কোন আছে আৰু এৰিয়া ৱাইজত ছেকেণ্ডত কোনখন ষ্টেট আছে ফৰেষ্ট কভাৰ অ'কে আৰু দুইখন একেই হয় দুইখন মানে ষ্টেট একেখন ষ্টেটে হয় দুইটা ভাগে পাৰ্চেন্টেজ আৰু এৰিয়া ৱাইজত ক'বাচোন কমেণ্ট বক্সত জনাবা অ'কে চেনেলটো ছাবস্ক্ৰাইব কৰিবা লাইক কৰিবা কমেণ্ট কৰিবা আৰু নকৰো আৰু আমি ইয়াৰ নেক্সট দিনা 100টা কুৱেশ্যন কৰিম পুৰা লাইভত কৰিম অ'কে ভাল লাগিব 100টা কুৱেশ্যন কৰিম আহিবা মই ধুনীয়াছে 100টা কুৱেশ্যন বনাই থৈছো তো সেইটো জাষ্ট ৰিমাইণ্ডাৰ দিবলৈ আহিছিলো বাকী একো নহয় অ'কে থেংক ইউ বাই বাই লাভ ইউ গাইছ